নমস্কাৰ মজিতৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আমি চলন ইউটিউব চেনেল বন্ধুসকল বলগতে চাওক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ বন্ধুসকল প্ৰথম খবৰটি হৈছে আজি টি টুৱেণ্টি বিশ্বকাপত সমুখ সমৰত নামিব ভাৰত আৰু পাকিস্তান উৎকণ্ঠিত দুই দেশৰ জনতা আজি সমুখ সমৰত নামিব ভাৰত আৰু পাকিস্তান টি টুৱেণ্টি বিশ্বকাপত আজি ভাৰতৰ সৈতে মুখামুখি হ'ব চিৰবৈৰী পাকিস্তান হাই ভল্টেজ মেচখনক লৈ দুই দেশৰ জনতাৰ মাজত পৰিলক্ষিত হৈছে ব্যাপক উৎকণ্ঠা হাই ভল্টেজ মেচখনত ভাৰতৰ দলটোক নেতৃত্ব দিব বিৰাট কোহলিয়ে ইয়াৰ বিপৰীতে পাকিস্তানৰ দলটোক নেতৃত্ব দিব অধিনায়ক বাবৰ আজমে উল্লেখযোগ্য যে টি টুৱেণ্টি বিশ্বকাপৰ ইতিহাসত পাকিস্তানৰ সৈতে ভাৰতে খেলিছে পাঁচখন খেল এই পাঁচখন খেলৰ এখনো খেলত বিজয় সাব্যস্ত কৰিব পৰা নাই পাকিস্তানে সেয়েহে এই খেলখনত পাকিস্তানে জয়ী হোৱাৰ বাবে দিব মৰণপণ যুঁজ আনহাতে দেশৰ সন্মান ৰক্ষা তথা পাকিস্তানক পুনৰ একেকা দিবলৈ সাজু হৈছে টীম ইণ্ডিয়া পৰৱৰ্তী খবৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভ্ৰমণৰ সময়তে জম্মু কাশ্মীৰত পুনৰ বন্দুকধাৰীৰ হাতত প্ৰাণ গ'ল এজন লোকৰ জম্মু কাশ্মীৰৰ ছপিয়ানত পুনৰ এজন সাধাৰণ নাগৰিকক গুলীয়াই হত্যা কৰা বুলি জানিব পৰা গৈছে ঘটনাটো ছপিয়ানৰ জৈনাপুৰা অঞ্চলৰ বাবাপুৰাত সংঘটিত হৈছিল অচিনাক্ত বন্দুকধাৰীয়ে লোকজনক গুলীয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে তিনিদিনীয়া ভ্ৰমণসূচী লৈ শনিবাৰে জম্মু কাশ্মীৰত উপস্থিত হোৱাৰ পিছতেই সংঘটিত এই ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে জম্মু কাশ্মীৰত উপস্থিত হৈয়েই তেওঁ প্ৰথম কাৰ্যসূচী হিচাপে সন্ত্ৰাসবাদী আক্ৰমণত শ্বহীদ আৰক্ষী পাৰভেজ দাৰৰ পৰিয়ালৰ সদস্যসকলক সাক্ষাৎ কৰিছিল উল্লেখযোগ্য যে যোৱা দুসপ্তাহত উপত্যকাটোত প্ৰব্ৰজনকাৰী আৰু অমুছলমান কাশ্মীৰীসহ মুঠ বাৰজন সাধাৰণ লোকক উগ্ৰপন্থীয়ে হত্যা কৰিছে আনহাতে সুৰক্ষা বাহিনীয়ে এই সময়ছোৱাত সোতৰজন সন্দেহযুক্ত উগ্ৰপন্থীক গুলীয়াই হত্যা কৰিছে আৰু সমগ্ৰ উপত্যকাত নিৰাপত্তা ব্যৱস্থা কঠোৰ কৰি তুলিছে জম্মু কাশ্মীৰত এই ধৰণৰ অস্থিৰতা দেখা দিয়া বাবেই গৃহমন্ত্ৰী অমিত শ্বাহে তিনিদিনীয়া ভ্ৰমণসূচী লৈ অঞ্চলটোত উপস্থিত হৈছে ভ্ৰমণকালৰ সময়ত অমিত শ্বাহে নিৰাপত্তা সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব পৰৱৰ্তী খবৰ কোভিড ভেকচিন লৈ শৰীৰৰ অংগ বিকল হ'ল এজন লোকৰ দ্বিতীয় পালি ভেকচিন লোৱাৰ পিছতেই হাস্পাতালত ভৰ্তি কোভিড ভেকচিন লৈ শৰীৰৰ অংগ বিকল এজন লোকৰ দ্বিতীয় পালি ভেকচিন লোৱাৰ পিছতেই হাস্পাতালত ভৰ্তি বিশ্বনাথৰ চুৱাগুৰি বহাৰালী নামৰ এজন যুৱকে দ্বিতীয় পালি কোভিড ভেকচিন গ্ৰহণ কৰি অসুস্থ হোৱাৰ অভিযোগে এতিয়া বিশ্বনাথত তীব্ৰ জোকাৰণি তুলিছে অভিযোগ মতে যোৱা 18 অক্টোবৰ তাৰিখে চুৱাগুৰিৰ বহাৰালী নামৰ 30 বছৰীয়া যুৱকজনে দ্বিতীয় পালি কোভিড ভেকচিন লোৱাৰ পাছতেই এখন ভৰি অচল হৈ পৰে লগে লগে যুৱকজনৰ অৱস্থাৰ বিষয়ে জনাবলৈ যোগাযোগ কৰে বিশ্বনাথ অহামাৰীক চিকিৎসালয়ত কিন্তু বিশ্বনাথ অহামাৰীক চিকিৎসালয়ৰ কোনো এজন চিকিৎসকেই ফোন নধৰাৰ অভিযোগ ভুক্তভোগীৰ পৰিয়ালৰ পিছে ঘটনাৰ পিছৰ দিনা বাহাৰালী নামৰ যুৱকজনৰ আনখন ভৰিও বিকল হৈ পৰে লগতে কিছু সময় পিছত ডিঙিৰ তলৰ সকলো অংগই বিকল হৈ পৰে যুৱকজনৰ যাৰ ফলত অৱস্থা গম্ভীৰ দেখি শুকুৰবাৰে যুৱকজনক বিশ্বনাথ অহামাৰীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় পৰিয়ালৰ অভিযোগ কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ বাবেই এই ঘটনা সংঘটিত হৈছে কিয়নো ভেকচিন লোৱাৰ পূৰ্বে সম্পূৰ্ণ সুস্থ আছিল ভুক্তভোগী বাহাৰালী আনহাতে চিকিৎসকৰ মতে এয়া কৰোণাৰ ভেকচিন লোৱাৰ বাবে নহয় অন্য কাৰণতো হ'ব পাৰে ৰোগীৰ যাৱতীয় পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতহে প্ৰকৃত কাৰণ পোহৰলৈ আহিব বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক পৰৱৰ্তী খবৰ অসমত উপস্থিত চিডিএছ বিপিন ৰাৱত অসমৰ মানুহ প্ৰকৃতি আৰু অসমীয়া সংস্কৃতিৰ উচ্চ প্ৰশংসা চিডিএছ বিপিন ৰাৱতৰ অসমৰ মানুহ প্ৰকৃতি আৰু অসমীয়া সংস্কৃতিৰ উচ্চ প্ৰশংসা চিডিএছ বিপিন ৰাৱতৰ আজি গুৱাহাটীৰ খানাপাৰাস্থিত অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অসম আৰক্ষী আয়োজন কৰা প্ৰথম ৰবিকান্ত সিং সোঁৱৰণীয় বক্তৃতাৰ মূল বক্তৃতা প্ৰদান কৰে চিডিএছ বিপিন ৰাৱতে আছাম এট ক্ৰছ ৰোডছ জিঅ' পলিটিকেল ইভেণ্টছ ইন নেইবাৰহুড ইম্পেক্টিং নৰ্থ ইষ্ট ইণ্ডিয়া শীৰ্ষক বক্তৃতাৰ আৰম্ভণিতে জেনেৰেল বিপিন ৰাৱতে ৰবিকান্ত সিঙলৈ শ্ৰদ্ধা নিবেদন কৰি কয় যে সিঙৰ দ্বাৰা বীৰ সন্তানসকলে আমাৰ দেশৰ সুৰক্ষা আৰু নিৰাপত্তাৰ বাবে প্ৰাণ বিসৰ্জন দিছে জেনেৰেল ৰাৱতে নিজৰ ভাষণত এছিয়া 2030 চনৰ ভিতৰত বিশ্বৰ প্ৰধান কেন্দ্ৰ হৈ পৰিব বুলি উল্লেখ কৰি এই প্ৰসংগত ভাৰত চীন জাপানৰ দৰে এছীয় শক্তিসমূহৰ দ্ৰুত উত্থানৰ কথা উল্লেখ কৰে ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰসমূহৰ বাবে গ্ৰহণ কৰা সাগৰ আৰু এক্ট ইষ্ট পলিচিৰ দৰে নীতিৰ প্ৰসংগ উল্লেখ কৰি তেওঁ কয় যে
অসমৰ এই ক্ষেত্ৰত বিশেষ গুৰুত্ব আছে। এছিয়ান তথা পূব আৰু দক্ষিণ পূব এছীয় দেশসমূহৰ সৈতে ভাৰতৰ বাণিজ্যিক সম্পৰ্ক উন্নত কৰাৰ পথৰ দুৱাৰমুখী হৈছে অসম। বিপিন ৰাৱতে তেওঁৰ বক্তৃতাত ভাৰতৰ সৈতে বাংলাদেশ, ভূটান, নেপালৰ সুসম্পৰ্কৰ বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰে। তেওঁ নিজৰ ভাষণত অঞ্চলটোৰ প্ৰাকৃতিক সম্পদৰাজি আৰু বৰ্তমানৰ জলবায়ু পৰিৱৰ্তনত ইয়াৰ ভূমিকাৰ কথা উল্লেখ কৰে। চীনে ম্যানমাৰত খোপনি পথা, পাকিস্তানক সহায় কৰা এক অঞ্চল এক পথ আঁচনি আদিৰ কথাও জেনেৰেল বিপিন ৰাৱতে ব্যাখ্যা আগবঢ়ায়। ইপিনে ৰাৱতে ভাষণত অসমীয়া মানুহ, প্ৰকৃতি আৰু অসমীয়া সংস্কৃতিৰ উচ্চ প্ৰশংসা কৰে। মা কামাখ্যাৰ আশীৰ্বাদেৰে ধন্য ৰাজ্যখনৰ ইতিহাসৰ ওপৰত আলোকপাত কৰি তেওঁ 600 বছৰীয়া শাসনৰ গৰিমাৰ কথা উল্লেখ কৰে। যোগাযোগৰ ক্ষেত্ৰত ভাৰত, ম্যানমাৰ, থাইলেণ্ড ত্ৰিদেশীয় ৰাজপথৰ কথা উল্লেখ কৰে। অসমৰ ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ জলপথেৰে বাংলাদেশৰ বন্দৰত যোগাযোগ বহন কৰাৰ প্ৰচুৰ সম্ভাৱনীয়তাৰ কথা উল্লেখ কৰি জেনেৰেল বিপিন ৰাৱতে কয় যে এনে উন্নত যোগাযোগৰ পৰা ভূটান, নেপালৰ দৰে চুবুৰীয়া দেশসমূহ লাভান্বিত হ'ব। আনহাতে অসমৰ নৱপ্ৰজন্মৰ প্ৰতিভা প্ৰসংগত তেওঁ অলিম্পিক পদক বিজয়ী লাভলীনা বৰগোহাঁইৰ সফলতাৰ প্ৰসংগ দাঙি ধৰে। পৰৱৰ্তী খবৰ। দুৰ্গা পূজাৰ পিছতে দেশত বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। ভাৰতত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 15,906 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কভিড-19ত। দেশত কৰোণা ভাইৰাছত আক্ৰান্তৰ ঘটনা প্ৰতিদিনে বৰাটোটা হৈ আছে। কৰোণাৰ সংক্ৰমণ লেহেমীয়া গতিত আগবাঢ়িছে যদিও এই সংখ্যা আগন্তুক সময়ত বিপদজনক প্ৰমাণিত হ'ব পাৰে। স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য লৈ চালে দেখা যায় যে কেইবাখনো ৰাজ্যত দুৰ্গা পূজাৰ পিছত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাইছে। বিগত 24 ঘণ্টাত দেশত 15,906 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। মৃত্যু হৈছে 561 জন লোকৰ। কৰোণাৰ নতুন আক্ৰান্তৰ সংখ্যাকে ধৰি এতিয়া দেশত মুঠ সংক্ৰমিত লোকৰ সংখ্যা 3,41,75,468 জন হৈছেগৈ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ মতে দেশত এতিয়ালৈকে কৰোণাৰ 1,72,594টা সক্ৰিয় ঘটনা আছে। আনহাতে 3,35,48,605জন লোক সুস্থ হৈ উঠিছে। পৰৱৰ্তী খবৰ। ভোটাৰ কাৰ্ডক লৈ বৃহৎ ঘোষণা নিৰ্বাচন আয়োগৰ। ৰাজ্যবাসীলৈ জৰুৰী খবৰ। ভোটাৰ কাৰ্ডক লৈ বৃহৎ ঘোষণা। ভোটাৰ কাৰ্ড সন্দৰ্ভত সমস্যা থাকিলে দাখিল কৰিব পাৰিব অভিযোগ। অভিযোগ দাখিলৰ অন্তিম দিন হৈছে 30 নৱেম্বৰ 2021। 1 নৱেম্বৰত প্ৰকাশ পাব খচৰা ভোটাৰ তালিকা। জানুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা। ৰাইজৰ সহায়ৰ বাবে মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ। এই নম্বৰত ফোন কৰি আপোনালোকে যিকোনো ধৰণৰ সহায় বিচাৰিব পাৰে বা যিকোনো সহায়ৰ বাবে আপোনালোকে এই নম্বৰত ফোন কৰিব পাৰে। নম্বৰটো হৈছে 1950। ৱেবছাইটৰ যোগেদিও চাব পাৰিব আপোনালোকে ভোটাৰ তালিকা। ৱেবছাইট হৈছে https://voterportal.eci.gov.in। আৰু এটা ৱেবছাইট হৈছে https://ceoassam.nic.in। পৰৱৰ্তী খবৰ। আগন্তুক উপ নিৰ্বাচনত মূল্যবৃদ্ধিৰ বাবে কোনো ধৰণৰ প্ৰভাৱ নপৰে। অসমৰ ভোটাৰ বিবেকবান। এই মন্তব্য অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। অসমত অনুষ্ঠিত হ'বলগীয়া আগন্তুক উপ নিৰ্বাচনত মূল্যবৃদ্ধিৰ বিষয়টোৱে কোনো ধৰণৰ প্ৰভাৱ নেপেলায় বুলি মন্তব্য কৰিছে অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দাসে। অসমৰ ৰাইজ বিবেকবান, গতিকে সমাগত নিৰ্বাচনত মূল্যবৃদ্ধিয়ে কোনো ধৰণৰ প্ৰভাৱ নেপেলায়। 5টা সমষ্টিতেই বিজেপি প্ৰাৰ্থী বিপুল ভোটত জয়ী হ'ব বুলি মন্তব্য কৰে বিজেপিৰ মন্ত্ৰী ৰঞ্জিত দাসে। ইপিনে পিঁয়াজৰ দাম কেতিয়াবা 100 টকা হয় আৰু কেতিয়াবা 10 টকা হয়, গতিকে ৰাইজ ইয়াক লৈ বেছি চিন্তিত নহয় বুলি মন্তব্য কৰে ৰঞ্জিত কুমাৰ দাসে। আনহাতে অসমৰ ৰাইজে নহয়, মূল্যবৃদ্ধিৰ কাৰণে ৰাজ্যৰ যোগান মন্ত্ৰী সমানে উদ্বিগ্ন বুলি ৰঞ্জিত দাসে উল্লেখ কৰি চাহিদা বেছি থাকি যোগান কম হ'লে মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক বুলি কয়। পৰৱৰ্তী খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত যি বিধায়ক কিনা বেচাৰ ৰাজনীতি আৰম্ভ কৰিছে এয়া দেশৰ অন্য প্ৰান্তত দেখা নাই। হিমন্ত বিশ্ব শৰ্মাক বিপদজনক আখ্যা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ। অসম বিধানসভাৰ উপ নিৰ্বাচনলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত ভিৰ কৰিছে নেতা পালি নেতাই। দেওবাৰে শিৱসাগৰৰ শিৱদৌলত আশীষ ল'লে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে। তেওঁক সংগ দিয়ে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা, সাংসদ ৰিপুণ বৰা, বিধায়ক দেৱব্ৰত শইকীয়াই। শিৱদৌলৰ পৰা ওলায়েই বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰে জিতেন্দ্ৰ সিং। বিজেপিয়ে অসমখনক ভাগ ভাগ কৰিব বিচাৰিছে বুলি অভিযোগ উত্থাপন কৰে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতাগৰাকীয়ে।
ইপিনে সুশান্ত বৰগোহাঁয়ে কেৱল কংগ্ৰেছকে নহয় সাধাৰণ ভোটাৰ ৰাইজক চৰম বিশ্বাসঘাতকতা কৰিলে বুলি মন্তব্য কৰে জিতেন্দ্ৰ সিঙে। তদুপৰি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিৰোধী দলৰ বিধায়ক বিজেপিলৈ গ'লে 2,000 কোটি টকাৰ পেকেজ দিব বুলি যি প্ৰলোভন দিছে সেয়া সমগ্ৰ দেশৰ বাবেই বিপদজনক বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। জিতেন্দ্ৰ সিঙে কয় যে মই সমগ্ৰ দেশৰ ৰাজনীতিতেই সক্ৰিয় হৈ থাকোঁ, কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি গিনাবেচা আৰম্ভ কৰিছে এনেকুৱা দৃশ্য কতো দেখা নাই। দেশ তথা অসমৰ ৰাজনীতিৰ বাবে, গণতন্ত্ৰৰ বাবে এয়া দুখৰ কথা। আনহাতে অসমীয়া ভাষা আৰু বৰাকক লৈ হৈ থকা বিতৰ্ক সন্দৰ্ভতে বিজেপিৰ প্ৰতি আঙুলি টুৱাইছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই। বৰাই এই সন্দৰ্ভত কয় যে বিজেপিয়ে কেৱল হিন্দু মুছলমানৰ মাজতেই নহয় অসমৰ সকলো জাতি জনগোষ্ঠীৰ মাজত সংঘাত সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে।